পৰিয়াল এটা কোনে পৰিচালনা কৰে। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ভিডিঅ'টোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ ক্লাছ থ্ৰীৰ আমি আৰু আমাৰ পৰিৱেশৰ পাঠ্যপুথিৰ 3 নম্বৰ পাঠ আমাৰ পৰিয়াল পাঠটিৰ পাঠভিত্তিক যিখিনি কুৱেশ্যন আছে পাঠভিত্তিক কুৱেশ্যন এনচাৰসমূহ লৈছোঁ। বলাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠ্যপুথিৰ আমি আৰু আমাৰ পৰিৱেশৰ পাঠ্যপুথিখনৰ 23 নম্বৰ পেজ তোমালোকে উলিয়াই লোৱা। অনুশীলনীত 1 নম্বৰ দিছে উত্তৰ লিখা। ক, পৰিয়াল এটা কোনে পৰিচালনা কৰে? মই স্ক্ৰীণত উত্তৰখিনি দি যাম, গতিকে তোমালোকে বহী এখন উলিয়াই লোৱা আৰু উত্তৰবোৰ কৰি লিখি ল'বা। পৰিয়াল এটা কোনে পৰিচালনা কৰে? উত্তৰ লিখা, ঘৰৰ মুৰব্বীজনে পৰিয়াল এটা পৰিচালনা কৰে। খ দিছে তোমালোকক, একক পৰিয়ালত কোন কোন সদস্য থাকে? উত্তৰ লিখা, একক পৰিয়ালত মাক দেউতাক ল'ৰা আৰু ছোৱালী থাকে। ছাত্ৰ ছাত্ৰীসকল, গ নম্বৰ প্ৰশ্নটো হৈছে যৌথ পৰিয়াল কাক বোলে। ইয়াৰ প্ৰশ্ন উত্তৰটো তোমালোকে এনেদৰে লিখিবা, যি পৰিয়ালত 2টা বা 3টা সৰু পৰিয়াল একগোট হৈ ডাঙৰ পৰিয়াল হৈ থাকে তাক যৌথ পৰিয়াল বোলে। ঘ নম্বৰ, বৃদ্ধ বয়সৰ ককা আইতাক কোনে কোনে আলপৈচান ধৰে? ইয়াৰ উত্তৰটো এনেদৰে লিখিবা, বৃদ্ধ বয়সৰ ককা আইতাক পুত্ৰ বোৱাৰী নাতি আৰু নাতিনীহঁতে আলপৈচান ধৰে। এইটোৱে আছিল 1 নম্বৰ প্ৰশ্নৰ উত্তৰ, ক, খ, গ আৰু ঘৰ। এতিয়া 2 নম্বৰ প্ৰশ্নটো দিছে তোমালোকক খালী ঠাই পূৰ কৰা। ক, পৰিয়াল তোমালোকে লিখিবা সমাজৰ প্ৰাথমিক গোট। খ, প্ৰতিটো পৰিয়ালৰে নিজা নিজা নিয়ম থাকে, নিয়ম লিখিবা। গ, আইতাই নাতিহঁতক নিচুকনি শুনায়। ঘ, ল'ৰা ছোৱালীয়ে পৰিয়ালৰ জ্যেষ্ঠজনক সন্মান কৰিব লাগে। আৰু 3 নম্বৰ প্ৰশ্নটো হৈছে, পৰিয়ালৰ জ্যেষ্ঠ বৃদ্ধ বা বিশেষভাৱে সক্ষম লোকৰ বাবে আমি কিয় বিশেষ যতন ল'ব লাগে? ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ উত্তৰটো লিখিবা, বৃদ্ধ বা বিশেষভাৱে সক্ষম লোক পৰিয়ালত থাকিলে তেনে সদস্যক ঘৰৰ আটাইয়ে বিশেষভাৱে সহায় সহযোগিতা কৰে। আৰু 4 নম্বৰটো হৈছে প্ৰশ্ন, পৰিয়ালৰ সদস্যসকলৰ মাজত মিলা প্ৰীতি নাথাকিলে কি কি অসুবিধা হ'ব পাৰে? ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ প্ৰশ্ন উত্তৰটো লিখিবা, পৰিয়ালৰ সদস্যসকলৰ মাজত মিলা প্ৰীতি নাথাকিলে সদস্যসকলৰ মাজত বহুত অসুবিধা হ'ব পাৰে। এজনে আনজনক দেখিব নোৱাৰিব আৰু তেওঁলোকৰ ল'ৰা ছোৱালীৰ মাজতো কাজিয়া হ'ব পাৰে। এনেদৰে 4 নম্বৰ প্ৰশ্ন উত্তৰটো লিখিবা। এতিয়া 5 নম্বৰ প্ৰশ্নটো হৈছে, সম্পৰ্কটো এটা শব্দত লিখা। এতিয়া ইয়াত তোমালোকক 5টা দি থৈ দিয়া আছে, 5টা উত্তৰ এনেদৰে লিখিবা, ক, মাকৰ ভাইক মামা। খ, দেউতাকৰ দেউতাক ককা। আৰু গ হৈছে দেউতাৰ ককায়েক, এইটো লিখিবা বৰদেউতা। আৰু ঘ, খুৰাৰ ককায়েকৰ ল'ৰা, উত্তৰটো লিখিবা ভাইটি বা দাদা। আৰু 9 নম্বৰ হৈছে মাহীৰ বায়েকৰ ছোৱালী, উত্তৰটো লিখিবা বাইদেউ বা ভণ্টি। ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল, এইটোৱে আছিলে ক্লাছ 4ৰ আমাৰ পৰিয়ালৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰসমূহ। যদি ভিডিঅ'টো তোমালোকে ভাল পালা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।